এই মুহূর্তত ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ মেট্ৰিক উচ্চতৰ মাধ্যমিকক লৈ আহিছে কেবাটাও জৰুৰী খবৰ লেপটপ স্কুটি প্ৰদান সম্পৰ্কে কি সিদ্ধান্ত গ্ৰহণ কৰিলে কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ খবৰ উত্তীৰ্ণ অনুত্তীৰ্ণ সকলোৰে বাবে আহিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ সবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ নমস্কার সকলোকে আজির ভিডিওটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো প্ৰথমে জনা বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ উচ্চতৰ মাধ্যমিক উত্তীৰ্ণক স্কুটি প্ৰদান সম্পৰ্কত মুখ্যমন্ত্ৰীৰ ডাঙৰ মন্তব্য লড়াকু দিয়া হ'ব স্কুটি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে কিন্তু বুলেট নহয় স্কুটি দিয়া হ'ব এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায় ইফালে মেট্ৰিকত প্ৰথম বিভাগত উত্তীৰ্ণ 22,565 গৰাকী ছাত্ৰ-ছাত্ৰীক আনন্দৰাম বৰুৱা বটাৰ অধীনত 16,000 কৈ টকা প্ৰদান কৰা হ'ব অৱশ্যে ইয়াৰ কাটঅফ কিমান হ'ব বা কিমান নম্বৰ পালে ছাত্ৰ-ছাত্ৰীয়ে লাভ কৰিব সেয়া এই মুহূৰ্তলৈকে ঘোষণা কৰা হোৱা নাই ইপিনে কম্পাৰ্টমেণ্টেল পৰীক্ষাত লৈ এটা গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে সেবাই জনাইছিলে যে 15 জুলাইৰ পৰা কম্পাৰ্টমেণ্টেল পৰীক্ষা অনুষ্ঠিত হ'ব কিন্তু এই মুহূৰ্তলৈকে ইয়াৰ ৰুটিন প্ৰকাশ কৰা হোৱা নাই